নমস্কাৰ সকলোকে মোৰ ভিডিঅ'টো স্বাগতম জনাইছোঁ বৰ্তমান মই আছোঁ শিৱসাগৰৰ নিগি পুখুৰীত ত' যিবোৰ আসাম পুলিচৰ যিখিনি আহিবলগীয়া পষ্ট আছে ত' আগতেও ইয়াতে ইণ্টাৰভিউ পাতিছিলে ত' এইটো মই যি যিখন ফিল্ডত প'ষ্টিত আছোঁ ইয়াতে শিৱসাগৰ যিমান ইণ্টাৰভিউ ইয়াতে হয় ইয়াতে দৌৰাৰ ট্ৰেক বনি আছে অলৰেডি ত' এইখন হৈছে শিৱসাগৰৰ পেৰেড গ্ৰাউণ্ড এইখিনিয়ে সময় আপোনালোকৰ কাৰণে যিহেতু আপোনালোকে এপ্লাই কৰি থৈছিল আগতে আসাম পুলিচৰ যিখিনি নতুনকৈ আহিবলগীয়া প'ষ্ট বৰ্তমান সেইখিনি এপ্লাই কৰি থোৱাৰ আজি বহুত দিনে হৈছে ত' ফাইনেলি সেইখিনি সময় আহি গ'ল এতিয়া ইণ্টাৰভিউৰ কাৰণে গ্ৰাউণ্ড ৰেডি হৈছে লাহে লাহে এতিয়া মই উপস্থিত আছোঁ এক নম্বৰ বেটেলিয়নৰ যিটো আছাম পুলিচৰ ইয়াতে লিগৰি পুখুৰী যিটো ইয়াতে শিৱসাগৰৰ যিখিনি ইণ্টাৰভিউ হয় ইয়াতে পাতিছে আগতো ইয়াতে পতা হৈছে ত' সেইখন গাঁৱতে মই উপস্থিত আছোঁ ত' আপোনালোকক গাড়ীখন অকণমান দেখুৱালোঁ লগতে মোৰ ফালৰ পৰা অকণমান আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ যে এইকনেই সময়ত যিকণ সময়ত আপোনালোকে যি জান লগাই প্ৰেক্টিচ কৰক সময় নাই এতিয়া অহা হয়তো মামায়ে আপডেট দিয়ে দিছে চবেই গমেই পায় চবেই গমেই পাইছে ইণ্টাৰভিউ কেতিয়াবা ষ্টাৰ্ট হ'ব তো এইকণ সময়ত আপুনি নিজক লৈ পেলাই ব্যস্ত থাকক নিজৰ প্ৰেক্টিছক লৈ পেলাই গুৰুত্ব থাকক নিজৰ প্লেনিঙৰ মতে গুৰুত্ব থাকক কাৰণ ইউটিউবত বিভিন্ন ধৰণৰ ভিডিঅ' চাই পেলাই নিজৰ যিবিলাক প্লেনিং কৰিছে ৰানিঙৰ ক্ষেত্ৰত হওক এইবিলাক নিজৰ প্লেনিং বনাওক ইউটিউবত চাই পেলাই বেলেগ প্লেনিং কৰে অমুকটো টিপছ লওঁ তমুক দিছ লওক নিজক নিজে বেছিকৈ জানে তো নিজৰ বডিটোৱে কিমানখিনি কেপেবিলিটি ৰাখে সেই বস্তুটোৰ ওপৰত আপোনালোকে গুৰুত্ব দিয়ক কাৰণ টিপছ লৈ একো কাম নাই যদি আপুনি নিজৰ ইচ্ছামতে নিজে কি বিচাৰে আপোনাক কোনটো নিজৰ মতে আপুনি কৰিব পাৰি সেইটো হেৰি কৰে তেনেহ'লে ধুনীয়াকৈ আপুনি ইণ্টাৰভিউটো পাছ কৰিব ভালকৈ পাছ কৰিব এটা ভাল কোৱালিফাই মাৰ্কছ লৈ পেলাই পাছ কৰিব ত' সেইকাৰণে কৈছোঁ ইউটিউবত চাই পেলাই এইবোৰ জাহাঁ তাহাঁহ টিপছ নল'ব আপুনি অতদিন প্ৰেক্টিচ কৰি আছে যদি আগৰ পৰা প্ৰেক্টিচ কৰি আছে যদি তো এতিয়া এইকণ টাইমত আপোনাৰ নিজৰ টাইমিংটোৰ ওপৰত বেষ্ট কৰক যিমান পাৰে ল'ৰাবোৰ একেলগে ৰানিং কৰক কম্পিটিশ্যন কৰক নিজৰ টাইম ব্ৰেক কৰিব চেষ্টা কৰক প্ৰতিটো বস্তুৰে প্লেনিং কৰক যে বত্ৰিছশ মিটাৰ কেই নম্বৰ পাকলৈকে কিমান স্পীডত দৌৰিব কিমান এটা প্ৰেছ কৰি পেলাই দৌৰিব কিমান কেনেকৈ ষ্টাৰ্টিং কৰিব এনাৰ্জিবোৰ লাষ্টত কেনেকৈ ৰাখিব লাষ্টত কেইপাক কেনেকৈ টানিব সেইখিনি বস্তু নিজে এটা আইডিয়া বনাই লওক কোনো এইটোৰ ওপৰত বেলেগে নিজৰ আপোনাৰ বডিটোৰ বিষয়ে কোনেও আপোনাক ক'ব নোৱাৰে কেনেকৈ আপুনি কেপেবিলিটি আছে আপোনাক কেনেকৈ আপুনি নিজৰ বডিটো প্ৰেক্টিচ কৰি বনাই ৰাখিছে তো বেলেগৰ টিপছ লৈ নিজৰ প্লেনিংবিলাক নিজৰ প্ৰেক্টিছৰ একো গণ্ডগোল নকৰিব যাতে এইকণ সময়ত যিটো নিজৰ প্লেনিং কৰিছে আগৰ পৰাই প্ৰেক্টিচ কৰিছে সেইটো মতে ভালকৈ ফ'কাছ কৰক যাতে ইণ্টাৰভিউটো ভাল হয় কাৰণ দিনে ৰাতিয়ে প্ৰেক্টিচ কৰাৰ পিছত যদি এটা সৰু ভুলৰ কাৰণে ইণ্টাৰভিউটো বেয়া হয় বা হেৰি হয় তেতিয়া গম পোৱা যায় যে ইমান কষ্ট কৰিও সফল নহ'লোঁ বুলি কিন্তু যদি ভালকৈ প্ৰেক্টিচ কৰাৰ পিছতো সেই প্লেনিঙৰ মতে আহি পেলাই গ্ৰাউণ্ডত ভালকৈ ৰানিং কৰি বা ইণ্টাৰভিউটো ভাল হয় নিজে ছেটিছফাই হ'ব পৰা যায় সেইকাৰণে এইকণ টাইমে সময় যিকণ টাইম আপোনালোকে প্ৰেক্টিচ কৰি থকাৰ সাৰ্থকখিনি যিমানখিনি আছে এই এই কেইদিনতে ভালকৈ উলিয়াবলৈ চেষ্টা কৰক বৰ্তমান বাৰিষা চলি আছে অলপ ৰানিং কৰাত প্ৰব্লেম হয় অকণমান ফিল্ডত বোকা থাকে বোকা পানী এইবোৰ এই এইকেইদিন চাই ল'মনে অকণমান ভালকৈ প্ৰেক্টিচ কৰক অলপ ছেফলি কৰক যাতে ইঞ্জুৰি নহয় বিশেষ কথা সেইটোৱে যে ইণ্টাৰভিউ ওচৰ চাপিছে বুলি বেছি হাৰ্ড ৱৰ্ক হাৰ্ড ৱৰ্ক কৰা টাইম গ'ল আপুনি কষ্ট কৰা দিন গ'ল কষ্ট আগতে কৰি কৰি এতিয়াও কৰিব লাগিব কিন্তু চব চাইমলি কৰিব লাগিব কাৰণ এইকণ টাইমত যদি ভাবি ইণ্টাৰভিউ ওচৰ চাপি আহিছে আপুনি যিজান লগাই ৰানিং কৰোঁ নিজৰ বডিটো পূৰা হেৰি কৰি দিওঁ তেনেহ'লে একো কাম নহ'ব মানে মই ক'ব বিচাৰিছোঁ এইটোৱে যে আপুনি ইঞ্জুৰি হৈ নুঠক যাতে আপোনাৰ ভৰিখন কিবা এটা হৈ নুঠক কাৰণ যদি ভৰিখন আপুনি কষ্ট পায় বা কিবা এটা ঘপককৈ হৈ যায় তেনেহ'লে ইণ্টাৰভিউৰ ওচৰত চাপি অহাৰ লগে লগে ত' ভৰিখন আপোনাৰ কিবা এটা হোৱা মানে বা আপুনি কিবা এটা ইঞ্জৰি হোৱা মানে ত' ইণ্টাৰভিউটো আপোনাৰ কাৰণে একেবাৰে বেয়া শেষ হৈ যাব কাৰণ সেইকাৰণে কৈছোঁ প্ৰেক্টিছ কৰক স্মাৰ্টলি কৰক আৰু নিজৰ প্লেনিঙৰ মতে কৰক বেলেগৰ কথা শুনি বেলেগৰ ছাজেচন লৈ পেলাই নিজৰ বস্তুবোৰ নিজৰ প্ৰেক্টিচবোৰ বেয়া কৰি নল'ব কাৰণ নিজৰ ওপৰত বিশ্বাস ৰাখি পেলাই কৰক এটা মটিভেট লৈ কৰক যে এইবাৰ মই জবটো মোৰ হ'বই এইবাৰ মই জবটো কৰিব পাৰিমেই এইবাৰ মই জবটো পামেই বুলি কাৰণ প'ষ্ট যিহেতু অলপ আছেই তো সেইকাৰণে কষ্ট কৰক মেইন ফিজিকেলটোৰ ওপৰতে গুৰুত্ব দিয়ক ফিজিকেলৰ মাৰ্কছটোৰ ওপৰতে আপোনাক ৰিটাৰ্ণলৈ মাতি তো ৰিটাৰ্ণত মাতাৰ পিছত ৰিটাৰ্ণটো গুৰুত্ব দিব ভালকৈ এতিয়াৰ পৰাই অলপ ৰিটাৰ্ণৰ কাৰণে প্ৰিপেয়াৰ কৰক তথাপিও ফিজিকেলটোৰ ওপৰত বেছিকৈ প্ৰিপেয়াৰ কৰক এই সময়খিনিত তাৰপিছত ৰিটাৰ্ণৰ কাৰণে টাইম পাব অকণমান পঢ়িবলৈ সেইখিনি ৰিটাৰ্ণ কাৰণে প্ৰিপেয়াৰ কৰিব কিন্তু বিশেষকৈ ফিজিকেলৰ কাৰণে এইটোৱে গুৰুত্ব কাৰণ কম্পিটিশ্যনটো বেছি কম্পিটিশ্যনটো বেছি কাৰণে আপুনি ফিজিকেলটোত মাৰ্কছটো ভাল আহিলে আপোনাৰ ৰিটাৰ্ণ বহিবলৈ মাতিব ত' ৰিটাৰ্ণত বহিবলৈ পোৱাৰ পিছতহে আপুনি ৰিটাৰ্ণটো পিছৰ পৰ্যায়ত আহি পাব সেইকাৰণে ফিজিকেলটো বৰ্তমান কাৰণ যিহেতু ফাৰ্ষ্ট পৰ্যায়তে হয় সেইকাৰণে ফাৰ্ষ্ট পৰ্যায়ত আপুনি ফিজিকেলটোকে গুৰুত্ব দিয়ক কাৰণ এতিয়া ফিজিকেলটোক গুৰুত্ব নিদিলে আপুনি ৰিটাৰ্ণত বহিব নেপালে আপোনাৰ কষ্টখিনি এনেই অথলে যাব তো সেইকাৰণে কৈছোঁ এইখিনি সময় কষ্ট কৰক সাৱধানে কৰক আৰু চেফলি কৰক ত' মই হেড কোৱাৰ্টাৰ আহিছিলোঁ ইয়াতে ত' ফিল্ডখন দেখি পেলাই যিহেতু ইয়াতে ইণ্টাৰভিউ পাতে ত' মই সৰুকৈ আপোনালোকৰ আপডেটটো দিব খুজিলোঁ যে আপোনালোকে ভালকৈ প্ৰেক্টিছ কৰক আৰু কিছুমান কথা মই ক'বলৈ বিচাৰোঁ কিন্তু ভিডিঅ'টো দীঘলীয়া নকৰোঁ কাৰণ শুনি পেলাই বৰিঙো পাব পাৰে যদি কিবা কুৱেশ্যন থাকে মোক সুধিবলগীয়া তেনেকৈ মোক যিখিনি মই টিপছ আছে মই দিব পৰা বা মই টিপছ দিবলগীয়া একো নাই কাৰণ মই ৰানিঙৰ ক্ষেত্ৰত বা ফিজিকেলৰ ক্ষেত্ৰত মোৰ নিজৰ হিচাপতে মই নিজৰ টিপছ লৈ পেলাই ৰানিং কৰোঁ কাৰো ছাজেশ্যন নোলোৱাকৈ টিপছ হেৰি কৰোঁ তো আপোনালোকেও সেইখিনি বস্তু মেইনটেইন কৰক যাতে নিজৰ ইচ্ছামতে আপুনি নিজৰ টিপছৰ মতে গোটেইখিনি কমপ্লিট কৰিব পাৰে মই সেইটোৱে কৰোঁ আপোনালোকৰ শেষত ভালকৈ প্ৰেক্টিছ কৰক এবাৰ জবটো পাম বুলিয়ে প্ৰেক্টিচ কৰক কাৰো প'ষ্ট ইমান আছে মোৰ কাষ্টটো বহুতে মোৰ ভিডিঅ'ত কিছুমানে কমেণ্ট কৰে মই কিছুমান ভিডিঅ' ইমান মই নবনাওঁ তথাপিও সেই ফিজিকেলক লৈ পেলাই যদি কিবা বনাওঁ বা বহুতে কয় যে কাষ্টৰ মোৰ প'ষ্ট যিকেই যিকেইজন ল'ৰাই আজিলৈকে মোৰ কাষ্টত ইমানকেইটা প'ষ্ট এইকেইটা প'ষ্ট এনেকৈ কৰি থাকে সিহঁতকেইটা আজিলৈকে জব হয়েই নাই কাৰণ সিহঁতে নিজৰ প্ৰেক্টিছৰ ওপৰত নিজৰ গ'লটোৰ ওপৰত ধ্যান নিদি মোৰ মোৰ কাষ্টটোত ইমানটো প'ষ্ট আছে তোমাৰ কাষ্টটোত ইমানটো প'ষ্ট আছে সেইবোৰতে লাগি থাকে সেইকাৰণে সেইবোৰ বাদ দিয়া যিকেইটাই এইবোৰ কমেণ্ট কৰি থাকে ত' নিজৰ প্ৰেক্টিছৰ ওপৰত গুৰুত্ব দিয়া নিজৰ গ'লটোৰ ওপৰত ধ্যান দিয়া নিজৰ সপোনটোৰ ওপৰত ধ্যান দিয়া নিজৰ মা দেউতাৰ কষ্টখিনিৰ ওপৰত ধ্যান দিয়া তো এদিন নহয় এদিন সফল হ'বাই আৰু যদি মোৰ মোৰ পৰা কিবা জানিব বিচৰা টিপছ বুলি নহয় কিছুমান বস্তু ইণ্টাৰভিউৰ ক্ষেত্ৰত যদি কিবা জানিব বিচাৰে মোক কমেণ্ট কৰা যিকোনো কুৱেশ্যন আছে যদি মোক কমেণ্ট কৰিবা মই আপোনালোকক মোৰ ফালৰ পৰা জনাবলৈ মই চেষ্টা কৰিম কমেণ্টৰ যোগেৰে তো এইখিনি এইখিনিয়ে ক'ব বিচাৰিছিলোঁ মই কাৰণ ফিল্ডখন দেখাৰ কাৰণে মোৰ এনেই মনত আহিল যে ফিল্ডখন অকণমান দেখাই দিওঁ বা লগতে মই মোৰ যিখিনি ইণ্টাৰভিউ দিয়াৰ যিখিনি এক্সপিৰিয়েঞ্চ বা মই যেনেকৈ চাকৰিটো যেনেকৈ ফিজিকেল কোৱালিফাই কৰি মই যিটো জব ল'বলৈ বা চাকৰিটো পাবলৈ সক্ষম হ'ল সেইখিনি বিষয়ে মই অকণমান আপোনালোকৰ টিপছটো দিবলৈ চেষ্টা কৰিলোঁ ক'বলৈ চেষ্টা কৰিলোঁ তো তেনেকেই প্ৰেক্টিচ কৰি যাওক ভাল হ'ব আপোনালোকৰো